আজিৰ দুপৰীয়াৰ সাজটো অকণমান বেলেগকৈ। মানুহজনৰ হেনো আজি লাঞ্চ পাৰ্টি আছে। মোৰ কাৰণে ভালেই হ'ল, মানে টিফিন বনাব নালাগে। ৰাতিপুৱা অকণমান দেৰিকৈ উঠিব পাৰিম, আৰু দেৰিকৈ উঠিলোঁ যিহেতু ৰাতিপুৱা ব্ৰেকফাষ্টটো কৰা নহ'লেই। গতিকে আজি ছোৱালী আৰু মই অকণমান বেলেগকৈ বনাই খালোঁ নিজৰ পচন্দমতে। আপোনালোকে বাৰু এনেকৈ বনাই খাইছেনে? কোনে কোনে বাৰু এনেকৈ বনাই খাই ভাল পায় কমেণ্ট এটা কৰি জনাবচোন। এই যে বন্ধাকবি হালধি নিদিয়া বগা ভাজিখন ইমান যে সোৱাদ লগা হয় নহয়, মই খাই খুবেই ভাল পাওঁ। আৰু আজিকালি ছোৱালীও খাবলৈ লৈছে, সেয়ে ভাবিলোঁ হালধি নিদিয়াকৈ বন্ধাকবি অকণমান ভাজি লওঁ। আৰু বনাবলৈ যে একেবাৰে সহজ। কেৰাহীটো গৰম হোৱাত অকণমান তেল দি দিলোঁ, লগতে অকণমান পাঁচফোৰণ আৰু শুকান জলকীয়া এটা, অকণমান পিঁয়াজো দিছোঁ। দি পেলাই বন্ধাকবিখিনি দি অকণমান নিমখ দি ভালকৈ লৰাই ঢাকি থৈ দিছোঁ। আৰু এইফালে যে টেৱাখন গৰম হৈছে দেখিছেনে, ইয়াত এটা অমলেট বনাই লৈছোঁ। সোৱাদ অনুসৰি অকণমান নিমখ দিছোঁ। আৰু মাজত যে আছে এই হালধীয়া ৰঙৰ কুহুমটো দেখিছেনে, সেইটো হেনো বল। সেইটো ভাঙিলে তাই নাখায়, তাইক সেইটো গোটা গোটাই লাগে। যেনে তেনে নভঙাকৈ এইটো ওলোটাই দি তাইৰ কাৰণে অমলেটটো ৰেডি কৰি লৈছোঁ। ভয়েই লাগে ভাঙিব বুলি, ভাঙিলে আকৌ তাই নাখায়। এইটো নভঙাকৈ দিলেহে তাই খায়। দুবাৰ মাত্ৰ ওলটাই পোলটাই অমলেটটো তাইৰ কাৰণে ৰেডি কৰিলোঁ। আৰু এয়া চাওকচোন, অমলেট হৈয়ে গ'ল। আৰু এইফালে মাজে মাজে ভাজিটো লৰাই আছোঁ, নহ'লে আকৌ তলফালে যদি লাগি যায় তেতিয়াহ'লে ৰঙা হৈ যাব। সেইকাৰণে নলগাকৈ কম তেলত কম জুইত লাহে লাহে ভাজিটো লৰাই আছোঁ। বহুত বেছি সময় ভাজিব নালাগে, অকণমান সিজাৰ নিচিনা হ'লেই ভাজিটো নমাই থ'লেই হ'ল। আৰু এয়া চাওকচোন, ইমান ধুনীয়া গোন্ধ এটা আহিছে নহয়, খাওঁ খাওঁ লাগিয়ে গৈছে। ভাজিখিনি এনেকৈ বগা হৈ থাকিলে দেখিবলৈও খুব ধুনীয়া লাগে, আৰু খাই যে ইমান সোৱাদ লগা হয়। আপোনালোকে যদি ইচ্ছা কৰে কেতিয়াবা বনাই খাবচোন, আৰু মোক কমেণ্ট কৰি জনাবলৈ কিন্তু নাপাহৰিব। অলপ সময় পাছত ভাজিখিনি আৰু হৈয়ে যাব। আৰু এতিয়া ভাজিখিনিৰ লগত খাবৰ কাৰণে যদি কেইখনমান গৰম গৰম ফুলা ফুলা লুচি হয়, তেতিয়াহ'লেতো আৰু ক'বই নালাগে। আৰু এই লুচিখন দেখিছেনে, কোনে বনাইছিলে জানেনে নাই? টুকুৱে বনাইছিলে, মানে মোৰ ছোৱালীয়ে বনাইছিলে। মই লুটি বনালে বা লুচি বনালে তাই সদায় কিচেনত আহি পেলাই মোক এনেকৈ হেল্প কৰি দিয়ে। ভালেই বনাইছে, অকণমান বেকা হৈছে, তথাপিও এইটো বয়সত ইমান ধুনীয়াকৈ যে বনাইছে সেইখিনিয়ে যথেষ্ট। আৰু এনেকৈ যে লুচিখন ফুলি আহিলে ইমান ভাল লাগে মনটো, এয়া দেখিছেনে, লুচিখন দিয়াৰ লগে লগে ধুনীয়াকৈ ফুলি আহিছে। যেইখন লুচিয়ে বনাইছোঁ সেইখনেই এনেকৈ ফুলি ফুলি আহিছে। সঁচাকৈ মনটো বৰ ভাল লাগে এনেকৈ ফুলি আহিলে, ফুলা ফুলা লুচি খাবলৈ পালে, তাতে বন্ধাকবি ভাজিৰ লগত। আৰু ইয়াৰ লগত যদি একাপ গাখীৰ চাহ নহয় তেতিয়াহ'লেতো আধৰুৱা হৈ থাকিব। সেয়েহে একাপ গাখীৰত অকণমান চাহপাত, চেনি আৰু অকণমান আদা ৰুকি দিছোঁ। এয়া চাওকচোন, এইখিনি দিওঁ মানে চাহ উতলিয়ে গ'ল, আৰু এয়া মোৰ প্লেটখনো ৰেডি হৈ গ'ল। এতিয়া কিন্তু আৰু ৰখিবলৈ নাই, মই গৰমে গৰমে খাওঁগৈ। আজিলৈ বাই বাই।